সাংবিধানিক মুৰব্বীৰ শৰীৰৰ ৰঙক লৈও ৰাজনীতি মোদীৰ। কংগ্ৰেছক কটাক্ষ কৰিবলৈ গৈ দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ গাৰ ৰঙকো নেৰিলে নৰেন্দ্ৰ মোদীয়ে। ভোটকেন্দ্ৰিক নিৰ্বাচনী প্ৰচাৰত দেশৰ ৰাষ্ট্ৰপতিৰ মৰ্যাদাৰ অপব্যৱহাৰ নৰেন্দ্ৰ মোদীৰ। সাংবিধানিক মুৰব্বীক কেন্দ্ৰ কৰিও ৰাজনীতি কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰীৰ পদমৰ্যাদাক চূড়ান্ত অপমান কৰিছে নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক্ৰমাৎ পাহৰিছে নিজৰ পদমৰ্যাদা। নিৰ্বাচনী প্ৰচাৰ কালত মোদীয়ে ব্যৱহাৰ কৰা ভাষাক লৈ এতিয়া চলিছে সৰ্বত্ৰ চৰ্চা। কিন্তু নিজ পদৰ পদমৰ্যাদাক চূড়ান্ত অপমান কৰাই নহয়, ভোটকেন্দ্ৰিক ৰাজনীতিৰ বাবে দেশৰ সাংবিধানিক মুৰব্বীকো টানি আনিছে নৰেন্দ্ৰ মোদীয়ে। কেৱল সিমানেই নহয়, দেশৰ ৰাষ্ট্ৰপতিৰ শৰীৰৰ ৰঙক লৈও ৰাজনীতি কৰিবলৈ এৰা নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কিয়নো এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ক্ৰমাৎ হতাশ হৈ পৰিছে। সেয়ে উন্নয়নৰ শ্লোগান নহয়, কংগ্ৰেছে টাৰ্গেট হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে। 2014-2024 দহ বছৰ শাসনৰ বাগজৰি চম্ভালি থকাৰ পাছতো নৰেন্দ্ৰ মোদীয়ে পাহৰি যায় নিজ পদবীৰ পদমৰ্যাদা। সাধাৰণ ভাষণ প্ৰসংগত যিহকে তিহকে কৈ থকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনী প্ৰচাৰৰ নামতো যিহকে মন যায় তিহকে ক'বলৈ কোনো কুণ্ঠাবোধ কৰা নাই। সমান্তৰালকৈ নিৰ্বাচনী প্ৰচাৰৰ মাজতে হতাশ বিমৰ্ষ প্ৰধানমন্ত্ৰী মোদীৰ প্ৰতিদিনৰ টাৰ্গেট কংগ্ৰেছ অথবা কংগ্ৰেছ নেতৃত্ব। ৰাহুল গান্ধী এতিয়া প্ৰধানমন্ত্ৰী মোদীৰ সহজ টাৰ্গেট। কেৱল মাথো কংগ্ৰেছৰ কান্ধত বন্দুক থৈয়েই প্ৰধানমন্ত্ৰী মোদীয়ে নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ বিচাৰিছে। লগত অস্ত্ৰ হিচাপে বাছি লৈছে সাম্প্ৰদায়িকতাৰ কলুষিত বীজ। শেহতীয়াকৈ মানুহৰ মাজত ধৰ্মীয় বিদ্বেষৰ বীজ সিঁচি থকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেলেংগানাৰ এক জনসভাত অভিযোগ কৰে যে কংগ্ৰেছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত পৰাস্ত কৰিবলৈ বিচাৰিছিল আৰু তাৰ অন্যতম কাৰণ আছিল তেওঁৰ ছালৰ ৰং কলা। ছালৰ ৰঙক লৈ কৰা ৰাজনীতি কোনো কাৰণতে নৰেন্দ্ৰ মোদীয়ে সহ্য নকৰিব বুলি তেলেংগানাৰ জনসভাত মন্তব্য কৰিলে দেশৰ প্ৰধানমন্ত্ৰীজনে। তাতেই আৰম্ভ হৈছে মূল বিতৰ্কৰ। দেশৰ প্ৰথম নাগৰিক, সাংবিধানিক মুৰব্বী, ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত দেশৰ মহামহিম ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুকো নিৰ্বাচন কেন্দ্ৰিক ৰাজনীতিৰ কলুষতাৰ মাজলৈ টানি আনিবলৈ অকণো কুণ্ঠাবোধ কৰা নাই নৰেন্দ্ৰ মোদীয়ে। কেৱল সেয়াই নহয়, ভোটৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে ভাষণ প্ৰসংগত যিকোনো অৱস্থালৈ নামি গৈছে, যিকোনো কথাকেই কৈছে। পদমৰ্যাদা পাহৰি প্ৰধানমন্ত্ৰী মোদীয়ে নিজৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে ব্যৱহাৰ কৰিছে দেশৰ ৰাষ্ট্ৰপতিৰ নাম। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ ছালৰ ৰং কলা বুলি কংগ্ৰেছে উপেক্ষা কৰাৰ কথা ক'বলৈ গৈ প্ৰধানমন্ত্ৰী মোদীয়ে নিজেই অপমান কৰিলে দেশৰ সাংবিধানিক পদমৰ্যাদাক। কিন্তু দেশৰ ইতিহাসত এগৰাকী ৰাষ্ট্ৰপতিৰ পদমৰ্যাদাক ভুলুণ্ঠিত কৰা চৰকাৰ হয়তো নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰখনেই প্ৰথম। দেশৰ নতুন সংসদ ভৱনৰ উদ্বোধনৰ কাৰ্যসূচীলৈ আমন্ত্ৰণ জনোৱা হোৱা নাছিল ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক। কিয়? তাৰ উত্তৰ বিচাৰিছিল দেশবাসীয়ে, কিন্তু নিৰ্বাক হৈ আছিল চৰকাৰ। ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানলৈও আমন্ত্ৰণ জনোৱা হোৱা নাছিল দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক। কিয়? প্ৰশ্ন আছিল জনতাৰ, নিৰ্বাক হৈ আছিল চৰকাৰ। কেৱল সেয়াই নহয়, প্ৰবীণ বিজেপি নেতা এল কে আদৱানীক ভাৰত ৰত্ন প্ৰদান কৰাৰ সময়তো ৰাষ্ট্ৰপতি থিয় হৈ থকা অৱস্থাত নিজ আসনতেই ভৰিৰ ওপৰত ভৰি তুলি বহি আছিল নৰেন্দ্ৰ মোদী। তাতো প্ৰশ্ন উত্থাপন কৰিছিল জনতাই, কিয়? কিন্তু নিৰ্বাক চৰকাৰ। দেশৰ সাংবিধানিক মুৰব্বীগৰাকী থিয় হ'লে কাষত থকা শাৰীৰিকভাৱে যিকোনো সুস্থ লোক থিয় হ'ব লাগে। সেইখিনি সৌজন্যতাৰ জ্ঞান কোনো প্ৰদৰ্শন নকৰা প্ৰধানমন্ত্ৰী মোদীৰ মুখত এতিয়া ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ প্ৰসংগ, ৰাষ্ট্ৰপতিৰ শৰীৰৰ ৰঙক কেন্দ্ৰ কৰি ৰাজনীতিৰ প্ৰসংগ। জনতাই হয়তো বিচাৰ কৰিব, দেশৰ ইতিহাসত বাৰম্বাৰ ৰাষ্ট্ৰপতিৰ পদমৰ্যাদাক ভুলুণ্ঠিত কৰা প্ৰথম চৰকাৰ কোন, প্ৰথমজন প্ৰধানমন্ত্ৰী কোন? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।